পরাজিতা পাওয়ার্ড বাই অনমোল বাটারবেক পেকেট খোলেগা সবমে বটেগা সহযোগ করেছে পেট সাফা আয়ুর্বেদিক চূর্ণ পেট সাফা হর রোগ দফা পাইয়ে ইয়েলো ডায়মন্ড রিংস কে সাথ চিপকু টয়স ফ্রি টেস্ট ভি বড়িয়া চিপকু টয়স ভি ব্ল্যাক টাইগার সিমেন্ট হেলানা পাওগে অমুল দ্য টেস্ট অফ ইন্ডিয়া নির্মলে খেবু দিবলে মই এনুকা কাম কি কই কারণ মোর সম্মুখত দিলে যে মই গম পাই যাম নিহারিকা তুমি আর মোর বেশি খং ফেন লবা লুকুয়াব খোঁজা কথাবোৰ গম পালে তো খং উঠিবই তুমি যদি সেইবোৰ দিয়াই নাছিলা তেতিয়া হলে সেইদিনা কিনা শাড়ীখন ক'ত কিহৰ কাৰণে এতিয়া মই সেইটো ক'ব লাগিব মই একো শাড়ী বজাৰ কৰা নাই কি প্ৰমাণ আছে তোমাৰ হাতত প্ৰমাণ আছিল এটা এটা প্ৰমাণ মই দিব পাৰিলোহেঁতেন কিন্তু নাই দুপৰীয়াতে তুমি নাহিলাই ধৰা পৰাৰ ভয়ত নিজৰ মোবাইলটো সুইচ অফ কৰি ৰাখিলা মই আহিছিল সারে ফোন কৰাৰ কাৰণে মই ৰাস্তাৰ পৰা উভতি যাব লগা মিছা ৰূপত মিছা আৰে মই মিছা মতা নাই দৰকাৰ হয় তুমি কালি অফিচত ফোন কৰি খুলি যাবা মোৰ কোনো দৰকাৰ নাই তেনেহলে ইমানক ফোন কৰা বুধা তাই মোক কত বুজাৰ কৰা দেখিছে গুড সকলোবোৰ কথা মই এতিয়াই ক্লিয়াৰ কৰিম কি হৈছে গৌতম দা একো হোৱা নাই তুমি তোমাৰ ৰুমলৈ যাওঁ কি হলনো করা আকো লগোয়া ধৈর্য ধরা হারিকা গৌতম দা এইবোৰ কি হৈছে একো নাই ডাঙৰ বিপদত পৰিলোঁ নিহাৰিকাই বাৰু মোৰ নামটো কিয় ক'ব লাগে গৌতমৰ আগত এতিয়া ফোনটো অন কৰিব নোৱাৰোঁ নহয় অন কৰিলে যদি গৌতমৰ ফোন আহে বৰ ডাঙৰ বিপদ হ'ল দেই Thank you.
কুটুম দায়ো একো নকলে। কলৈ গৈছে বাৰু দুয়োজন? নিহাৰিকাৰ কথা বতৰাবোৰ চাই মোৰ বাবে কিবা এটা হোৱা যেন লাগিছে, কিন্তু মইনো এনেকুৱা কি ভুল কৰিলোঁ? গৌতম দালৈ মোৰ খং উঠে। মোৰ যদি কিবা ভুলেই হৈছে মোক খোলাখুলিকে ক'লেই হ'ল। মিছা নামাতিব, ইমান দিন হ'ল আপোনাৰ লগত থকা, এতিয়াতো আপোনাৰ মুখখন দেখিলেই অনুমান কৰিব পাৰোঁ যে আপুনি এতিয়া কি ভাবি আছে। পাহৰি যাওক সেইবোৰ কথা। বহুত চেষ্টা কৰিছোঁ, কিন্তু কিছুমান কথা পাহৰো বুলিয়ে পাহৰিব নোৱাৰে। জীৱনত মই বহুত ভুল কৰিলোঁ। নিৰ্মালীয়ে যে মোৰ লগত এনেকুৱা কৰিব সেইটো মই সপোনতো ভবা নাছিলোঁ। আপোনাক কথা এটা সুধো, আপোনাৰ মুখত ইমান দিনে বাৰ কথা ইমানকৈ শুনা নাছিলোঁ, কিন্তু আজি কেইদিনমানৰ পৰা ইমান শুনিবলৈ লৈছোঁ যে তাৰ কাৰণটো কি? নাজানো, কিন্তু মই জানো। কাৰণ বাক আপুনি আগতে লগ পোৱা নাছিল আৰু এতিয়া অফিচত সদায় লগ পাই থাকে, আৰু তাইক লগ পাই থকাৰ কাৰণে আগৰ কথাবোৰে আপোনাক বৰকৈ আমনি কৰিছে। একেটা অফিচতে থাকো যেতিয়া লগটো পামেই, কিন্তু ইচ্ছা কৰিলে আপুনি লগ নোপোৱাও কৰিব পাৰে। কেনেকৈ? তাইক আপুনি অফিচৰ পৰা উলিয়াই দিয়ক। ছাৰ নথকাৰ অৱস্থাত আপুনি এইটো অফিচৰ অল ইন অল, গতিকে আপুনি ইচ্ছা কৰিলে তাইক কালিলৈ অফিচৰ পৰা উলিয়াই দিব পাৰে। এবাৰ ভাবি চাওক, তাই যদি অফিচত থাকে তেনেহ'লে আপুনি গোটেই জীৱনভৰ টেনশ্যনত থাকিব লাগিব। মোৰ কথা শুনক, তাইক উলিয়াই দিয়ক অফিচৰ পৰা। মই উলিয়াওঁ বুলি তাইক অফিচৰ পৰা উলিয়াব নোৱাৰোঁ, আৰু তুমি কোৱাৰ দৰে মই অফিচৰ অল ইন অলো নোৱাৰোঁ। ময়ো তোমাৰ দৰে এজন এমপ্লয়ী, গতিকে অফিচত কিবা এটা ডিচিশ্যন লোৱাৰ আগতে ছাৰৰ পাৰ্মিশ্যন লাগিব। খোলা আছে, কোন সোমাই আহা। নিহাৰিকা তই? অকল নিহাৰিকাই অহা নাই, লগত ময়ো আহিছো। ভিন্দুৱে এতিয়া নিৰ্মালী বাক পাহৰিব পৰা নাই, বাৰ এড্ৰেছ বিচাৰিছে, কাইলৈ তাইক আনি ঘৰ সোমাবহি। নাই নাই, নিৰ্মালী বাক অফিচত বেছি দিন ৰাখিব নোৱাৰি, কিবা এটা কৰি নিৰ্মালী বাক আঁতৰোৱাৰ ব্যৱস্থা কৰিবই লাগিব। আপোন বুলিবলৈ মাত্ৰ মোৰ এজনে মানুহ আছে, নিৰ্মালী বাৰ সৈতে ভাল হ'বলৈ হ'লে মই হয়তো ভিন্দুকো হেৰুৱাব লাগিব, কিন্তু ভিন্দুক মই হেৰুৱাব নোৱাৰোঁ। কোনো কাৰণতে ভিন্দুক মই হেৰুৱাব নোৱাৰোঁ। আৰে নিহাৰিকা, থিয় হৈ কিয় আছ? বহি। গৌতম, তুমি বহাহি। আমি ইয়াত বহিবলৈ অহা নাই, কিছুমান কথা ক্লিয়াৰ কৰিবলৈ আহিছোঁ। গৌতম, তুমি তুমি ইমান খঙত আছা যে। খং উঠাৰ কাৰণটো তুমি এতিয়াও অনুমান কৰিব পৰা নাই? নিৰ্মালীৰে আহি থকা উপহাৰবোৰ যে মই দিছোঁ, তোমাৰ হাতত কি প্ৰমাণ আছে? তুমি তাইক এইবোৰ কথা কিয় সুধিছা? তাইতো কোৱা নাই গিফ্টবোৰ তুমি দিয়া বুলি। তাই তোমাক নিৰ্মালীৰ বাবে শাড়ী কিনা দেখিছিল,
নির্মালী কানে মই কেতিয়া হাড়ি কিনিছিল নহয় মানে কার কারণে কিনিছা না জানো কিন্তু তুমি হিদিনাখন হাড়ি কিনিছিলা কত আৰু কেতিয়া আন্টি দোকানত নির্মালী কানে মই কেতিয়া হাড়ি কিনিছিল নহয় মানে কার কারণে কিনিছা না জানো কিন্তু তুমি হিদিনাখন হাড়ি কিনিছিলা কত আৰু কেতিয়া আন্টি দোকানত যোৱা সোমবাৰে দুপৰীয়া মই নিজে দেখিছিলো তুমি সেইদিনাখন শাড়ি এখন দাম দৰ কৰি আছিলা কি হল একো কোৱা নাই যে এতিয়া কোৱা কথাবোৰ সঁচা নে মিছা তুমি সেইদিনাখন তালৈ গৈছিলা নে নাই যোৱা গৈছিলো কলৈ গ'ল বাৰু ইমান ৰাতিখন তেওঁলোকে যিটো মুডত ওলাই গৈছে ফোন এটা কৰিবলৈ বেয়া হ'ল নহয় মই ঠিকেই ভাবিছিলোঁ ইমনে কেতিয়াও মিছা কথা নকয় তুমি মোৰ লগত কিয় তেনেকুৱা কৰিলা গৌতম তোমাৰ মুখৰ পৰা কথাবোৰ শুনিলোৱেই যেতিয়া এতিয়া আৰু মই ইয়াত ৰৈ থকাত নাই নিৰ্মালীক মই এতিয়াই ঘৰৰ পৰা উলিয়াই দিম ৰবা আগতে কথাবোৰ ভালদৰে শুনি লোৱা আৰু কি শুনিবলৈ বাকী আছে বহুত কথাই শুনিবলৈ বাকী আছে কথাবোৰ তোমালোকে ভবাৰ দৰে নহয় সিদিনাখন মই আন্টিৰ দোকানলৈ গৈছিলো হয় কিন্তু নির্মালী কানে শাড়ি কিনিবলৈ নহয় তেনেহলে কিয় গৈছিলা লোৱা থ্যাংক ইউ আচ্ছা গৌতম তোমাৰ লগত কথা এটা আছিল কি কথা লাঞ্চ ব্রেকত বাৰু তুমি বিজি আছা নেকি নাই লাঞ্চ ব্রেকত আকৌ মই বিজি কৰিম তেতিয়া হলে ওলাবাচোন এঠাইৰ পৰা গৈ আহিম কৰ পৰা জেঠাই ছোৱালীজনীৰ বিয়া শাড়ি এখনকে দিম বুলি ভাবিছিলোঁ তাৰমানে তোমাক মই এটা শাড়ী কিনি দিব লাগিব তুমি কিনি দিব নালাগে তুমি কেৱল মোৰ লগত গ'লেই হ'ল ওলাবা তুমি দেখোন যাওঁতে কিনি লৈ যাব পাৰা তালৈ আজিয়ে যাব লাগিব যাওঁতে সময় নহ'ব ঠিক আছে দিয়া তেতিয়া এক্সকিউজ মি শাড়ি দেখাবচোন বহা অলপ বেলেগ ডিজাইনৰ দেখুৱাবচোন এইখন কিমান এইখন চাৰি হাজাৰ 450 কিবা অলপ কম হ'বনে কম নহ'ব দাদা এইখন ভাল লাগিছে বেয়া নাই লওক তুমি অকণমান চোৱাচোন মই এক মিনিট আহি আছোঁ
তুমি সাগে ভাবিছা ঘরখনত এইবোর কি হয়েছে, এইবোর হাজবেন্ড ওয়াইফর মজত হওয়ার কথা, তুমি টেনশন নলবা। এইকেইদিন পার্সেল নাহে বলে তুমি কেনেকৈ জানিলা? অভিজ্ঞতার পৰা কৈছো। মই বুজা নাই, তোমাক বুজাই থাকিবলৈ মোর হাতত সময় নাই। গৌতম এখন চোৱাচোন, আহি আগৈ আছো। তুমি সঁচা কথা কৈছাতো? বিশ্বাস হোৱা নাযায় যদি হালাইৰ নম্বৰটো লৈ লোৱা, তেওঁক ফোন কৰি সুধি চাব পাৰা। আৰু তুমি নজনা নুশুনাকৈ কিছুমান কথাৰ মাজত নুসুমাব, সেইবোৰ তোমাৰ কাৰণে সৰু কথা হ'ব পাৰে, কিন্তু এইবোৰৰ কাৰণে কাৰোবাৰ সংসাৰ ধ্বংসও হ'ব পাৰে। ঘৰলৈ আহি মোকে কথা শুনাই থৈ গ'ল। গৌতম, তুমি কিন্তু এইটো ভাল কাম নকৰিলা, বৰ বেয়াকৈ ভুগিব লাগিব তুমি। ইয়াক চাই থাকা। তেওঁলোক এতিয়ালৈকে আহি অভিজ্ঞতাৰ পৰা কৈছো, মই বুজা নাই, তোমাক বুজাই থাকিবলৈ মোৰ হাতত সময় নাই। গৌতম যাবৰ হ'ল, সোনকালে ব্ৰেকফাষ্ট ৰেডি কৰা। কিবা এটাতো গণ্ডগোল হৈছে, কেৱল হাজবেণ্ড ৱাইফৰ মাজৰ কাজিয়া হোৱা হ'লে মোৰ লগত এনেকৈ কথা নাপাতিলহেঁতেন। যাওঁতে আজি গৌতম দাক সুধিব লাগিব। ইমন, ও ইমন,
আপুনি গাড়ীখন ৰখকচোন। আপুনি মোৰ মূৰত হাত থৈ কওক, আপুনি কোৱা কথাবোৰ সঁচানে? শুন, কালি গৌতমে এইটো প্ৰমাণ কৰিলে সেইদিনা শাড়ীখন নিৰ্মালীৰ কাৰণে দিয়া নাই, কিন্তু গৌতমেতো এইটো প্ৰমাণ কৰা নাই যে নিৰ্মালীৰ কাৰণে আহি থকা গিফ্টবোৰ সি দিয়া নাই। অপৰাজিতা পাৱাৰ্ড বাই অনমোল বাটাৰবেক পেকেট খোলেগা সব মে বটেগা পহুঁচুক করিলে পেট সফা আয়ুর্বেদিক চূর্ণ পেট সফা হর রোগ দফা পাইয়ে ইয়েলো ডায়মন্ড রিংস কে সাথ চিপকু টয়স ফ্রি টেস্ট ভি বড়িয়া চিপকু টয়স ভি ব্ল্যাক টাইগার সিমেন্ট হিলানা পাওগে অমুল দ্য টেস্ট অফ ইন্ডিয়া।